হেল্ল' ফ্ৰেণ্ডছ, আশা কৰোঁ সকলো ভালে আছে আৰু মই আপোনালোকৰ মাজত পুনৰ উপস্থিত হ'লোহি। আৰু আজি এটা মই ফটোশ্বুট কৰিম, বেংগলী ব্ৰাইডেলৰ ওপৰত কৰিম ফটোশ্বুটটো। আৰু আপোনালোকে শেষৰলৈকে চাই থাকিব ভিডিঅ'টো। আৰু মোক মেকআপ কৰিছে মেকআপ আৰ্টিষ্ট ৰঞ্জিতা বৈশ্য। আৰু বেংগলী ব্ৰাইডছৰ যিটো লুকছ থাকে সেইটো একচুৱেলি বহুত হেভি থাকে, সেইবাবে মোৰ ওলাওঁতে প্ৰায় ৰেডি হওঁতে মোৰ 4 ঘণ্টা সময় লাগি গ'ল। আৰু মেকআপ কৰাটো ইমান সহজ নহয়, কাৰণ যিগৰাকী মেকআপ কৰে সেইগৰাকীয়ে বহুত সময় থিয় হৈ পিনে মেকআপ কৰিবলগীয়া হয়, আৰু যিগৰাকী বহি পিনে কৰোৱাই থাকে তেওঁৰো যথেষ্টখিনি ধৈৰ্যৰ প্ৰয়োজন হয়। আৰু যিসকলে মোৰ ভিডিঅ'টো চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু লাইক কৰিব আৰু কমেণ্টছ কৰিব। মেকআপটো মোৰ খুবেই ভাল লাগিলে, আৰু আপোনালোকে কমেণ্ট যোগে জনাব মেকআপটো কেনেকুৱা পালে। আৰু আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাবলৈ আপোনালোকে বেল আইকনটো প্ৰেছ কৰি দিব। ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ থাকিল। তেন্তে আজিলৈ আহোঁ।